নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল কাচিয়লিলৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আমি টকিঅ'ত বৰ্তমান চলি থকা অলিম্পিক গেমছৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। কুৱেশ্যন নম্বৰ 1, ইন 2021 অলিম্পিক গেমছ হেল্ড ইন হুইচ কাউণ্ট্ৰি? 2021 চনত অলিম্পিক গেমছ ক'ত অনুষ্ঠিত কৰা হৈছে? অপশ্যনত আছে বেইজিং, টকিঅ' আৰু দেলহি। শুদ্ধ উত্তৰটো হৈছে টকিঅ', জাপানত বৰ্তমান খেল অনুষ্ঠিত হৈ আছে অলিম্পিকৰ। কুৱেশ্যন নম্বৰ 2, হোৱাট ইজ দ্য টকিঅ' অলিম্পিকছ 2021 মস্কোত? বৰ্তমান চলি থকা টকিঅ' অলিম্পিকছৰ মস্কোটো কি? মস্কোত মানে হৈছে যেতিয়া কিবা এটা অনুষ্ঠান বা ক্ৰীড়া অনুষ্ঠান অনুষ্ঠিত কৰা হয় তাত এটা প্ৰতীক ব্যৱহাৰ কৰা হয়, সেই চিম্বলটোকে মস্কোত বুলি কোৱা হয়। এই প্ৰতীকটো যিকোনো হ'ব পাৰে, জীৱ জন্তুৱে হ'ব পাৰে বা অন্য কিবা চিহ্নই হ'ব পাৰে। টকিঅ' অলিম্পিকত ব্যৱহাৰ কৰা প্ৰতীকটো হৈছে মিৰাই টৱা। এই প্ৰতীকটো মই স্ক্ৰীণত দি থৈছোঁ, আপোনালোকে যিসকলে দেখা নাই চাই ল'ব পাৰে। কুৱেশ্যন নম্বৰ 3, হু আৰ দ্য টু ইণ্ডিয়ান এথলেটছ হু উইল বি দ্য ফ্লেগ বেৰিয়াৰ অফ টকিঅ' অলিম্পিকছ 2021? টকিঅ' অলিম্পিকছ 2021ৰ অপেনিং চেৰিমনি দিনা ভাৰতীয় কোন দুজন খেলুৱৈয়ে ফ্লেগ বেৰাৰ হিচাপে গৈছিল? শুদ্ধ উত্তৰটো হৈছে মেৰী কম আৰু মনপ্ৰীত সিং। কুৱেশ্যন নম্বৰ 4, হু উইল বি দ্য ফ্লেগ বেৰাৰ অফ ইণ্ডিয়া ইন দ্য ক্লজিং চেৰিমনি অফ দ্য টকিঅ' অলিম্পিকছ 2021? মানে টকিঅ' অলিম্পিকছ 2021ৰ শেষৰ মানে সামৰণি দিনা কোনজন ভাৰতীয় খেলুৱৈ ফ্লেগ বেৰাৰ হিচাপে থাকিব? শুদ্ধ উত্তৰটো হৈছে বজৰং পুনিয়া। কুৱেশ্যন নম্বৰ 5, হোৱাট ইজ দ্য মটো অফ দ্য টকিঅ' অলিম্পিকছ 2021? অসমীয়াটো হৈছে টকিঅ' অলিম্পিকছ 2021 চনৰ আদৰ্শ বাক্যটো কি? অপশ্যনত আছে ইউনাইটেড বাই স্পৰ্টছ এণ্ড ইউনাইটেড বাই ইমোশ্যন। শুদ্ধ উত্তৰটো হৈছে ইউনাইটেড বাই ইমোশ্যন। কুৱেশ্যন নম্বৰ 6, হোৱাট ইজ দ্য অপেনিং ডেট অফ টকিঅ' অলিম্পিকছ 2021? টকিঅ' অলিম্পিকছ 2021ৰ কিমান তাৰিখৰ পৰা আৰম্ভণি হৈছিল? উত্তৰটো হৈছে 23 জুলাই। টকিঅ' অলিম্পিকছ 23 জুলাইত আৰম্ভ হৈছে আৰু 8 আগষ্টত ইয়াৰ সামৰণি পৰিব। কুৱেশ্যন নম্বৰ 7, হাউ মেনি ৰিংছ ডু দ্য অলিম্পিকছ ফ্লেগ কণ্টেইন? মানে অলিম্পিকছ ফ্লেগখনত কেইটা ৰিংছ থাকে? অপশ্যনত আছে 5 ৰিংছ, 4 ৰিংছ, 7 ৰিংছ। শুদ্ধ উত্তৰটো হৈছে 5 ৰিংছ। 5টা কালাৰৰ 5টা ৰিংছ থাকে। এই কালাৰকেইটা হৈছে ৰেড, গ্ৰীণ, য়েল্ল' ব্লেক আৰু ব্লু। কুৱেশ্যন নম্বৰ 8, হোৱাট ডু দ্য 5 ৰিংছ অন দ্য অলিম্পিক চিম্বল ৰিপ্ৰেজেণ্ট? মানে 5টা ৰিঙৰ চিম্বলটোৱে অলিম্পিকত কি সূচায়? মই ইয়াৰ আগৰ প্ৰশ্নটোত কৈছোঁৱে 5টা কালাৰৰ 5টা ৰিংছ আছে, কিন্তু এই ৰিংবোৰে কালাৰক নুসূচায়, এই 5টা ৰিংছে 5খন মহাদেশক সূচায়। সেই মহাদেশকেইখন হৈছে এছিয়া, আফ্ৰিকা, ইউৰোপ, আমেৰিকা এণ্ড অ'চেনিয়া। কুৱেশ্যন নম্বৰ 9, হুৱেৰ আৰ দ্য হেডকোৱাৰ্টাৰ্ছ অফ দ্য ইণ্টাৰনেশ্যনেল অলিম্পিকছ কমিটি লোকেটেড? আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? শুদ্ধ উত্তৰটো হৈছে ছুইজাৰলেণ্ডৰ লুজানত অৱস্থিত। কুৱেশ্যন নম্বৰ 10, ইন হাউ মেনি ইভেণ্টছ মেডেল গোয়িং টু বি এৱাৰ্ডেড ইন টকিঅ' অলিম্পিকছ 2021? টকিঅ' অলিম্পিকছ 2021ত কিমানটা ইভেণ্টছত মেডেল দিয়া হ'ব? শুদ্ধ উত্তৰটো হৈছে 339টা ইভেণ্টছ। কুৱেশ্যন নম্বৰ 11টো হৈছে হুইচ স্পৰ্টছ ইন ৰিটাৰ্ণিং
ইন টোকিও অলিম্পিক্স। কোনটো খেল টোকিও অলিম্পিকত সংযোজন কৰা হৈছে? অপশ্যনত আছে ফুটবল আৰু বেছবল। শুদ্ধ উত্তৰটো হৈছে বেছবল। 13 বছৰৰ পাছত পুনৰ বেছবল খেলটো টোকিও অলিম্পিক্সত সংযোজন কৰা হৈছে। কুৱেশ্যন নম্বৰ 12, হু ইজ দ্য নোন এজ দ্য ফাদাৰ অফ মডাৰ্ণ অলিম্পিক্স? মডাৰ্ণ অলিম্পিক্স মানে আধুনিক অলিম্পিকৰ পিতৃ বুলি কাক কোৱা হয়? শুদ্ধ উত্তৰটো হৈছে পিয়েৰ ডি কভাৰ্টিন। কুৱেশ্যন নম্বৰ 13, হোৱাট ডাজ দ্য অলিম্পিক মটো চিটিয়াছ অল্টিয়াছ ফৰ্টিয়াছ মিন? অলিম্পিক্স গেমছৰ নীতিবাক্য চিটিয়াছ অল্টিয়াছ ফৰ্টিয়াছে কি বুজায়? এই শব্দকেইটাৰ অৰ্থ হৈছে ফাষ্ট এয়াৰ, হায়াৰ আৰু ষ্ট্ৰংগাৰ। কুৱেশ্যন নম্বৰ 14, হুৱেন ৱেৰ দ্য ফাৰ্ষ্ট ৰেকৰ্ডেড অলিম্পিকছ হেল্ড? অলিম্পিক গেমছ পোনপ্ৰথমে কিমান চনত অনুষ্ঠিত হৈছিল? শুদ্ধ উত্তৰটো হৈছে 776 BC। অপশ্যন নম্বৰ 2 শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 15, হুৱেৰ ডিড দ্য অলিম্পিকছ গেমছ হেপেন ইন এনচিয়েণ্ট টাইম? পোনপ্ৰথমে কোনখন দেশত অলিম্পিক গেমছ অনুষ্ঠিত কৰা হৈছিল? শুদ্ধ উত্তৰটো হৈছে গ্ৰীচ দেশত। কুৱেশ্যন নম্বৰ 16, ইন হুইচ ইয়েৰ ৱাজ দ্য ফাৰ্ষ্ট উইণ্টাৰ অলিম্পিকছ হেল্ড? পোনপ্ৰথমে কিমান চনত উইণ্টাৰ অলিম্পিকছ অনুষ্ঠিত হৈছিল? অপশ্যনত আছে 1924, 1930 আৰু 1926। শুদ্ধ উত্তৰটো হৈছে 1924। এইখিনিতে এটা কথা কৈ থওঁ, অলিম্পিকছ দুই প্ৰকাৰৰ থাকে, এটা ছামাৰ অলিম্পিকছ আৰু এটা উইণ্টাৰ অলিম্পিকছ। এতিয়া আমাৰ টকিঅ'ত হৈ থকা অলিম্পিকছ ছামাৰ অলিম্পিকছ, আৰু 2022 যিটো অলিম্পিক হ'ব সেয়া হৈছে উইণ্টাৰ অলিম্পিকছ। কুৱেশ্যন নম্বৰ 17, আণ্ডাৰ হুইচ কেটেগৰী ডাজ দীপক পুনিয়া ৰিপ্ৰেজেণ্টিং ইণ্ডিয়া এট টকিঅ' অলিম্পিকছ? দীপক পুনিয়াই কিমান কেজিৰ শাখাত ভাৰতক প্ৰতিনিধিত্ব কৰিছিল? শুদ্ধ উত্তৰটো হৈছে 86 কেজি। তেওঁ এজন ৱেষ্টলাৰ। কুৱেশ্যন নম্বৰ 18, আণ্ডাৰ হুইচ কেটেগৰী ডাজ শিখম মীৰাবাই চানু ৰিপ্ৰেজেণ্টিং ইণ্ডিয়া এট টকিঅ' অলিম্পিকছ? মীৰাবাই চানু এগৰাকী ৱেটলিফ্টাৰ। তেওঁ কিমান কেজি শাখাত ভাৰতক প্ৰতিনিধিত্ব কৰিছে? শুদ্ধ উত্তৰটো হৈছে 49 কেজি। মীৰাবাই চানুৱে ৰূপৰ পদক লাভ কৰি ভাৰত তথা উত্তৰ পূৰ্বাঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। কুৱেশ্যন নম্বৰ 19, এট হুইচ অফ চিটি হেভ দ্য অলিম্পিক গেমছ নট বি হেল্ড টুৱাইচ? মানে কোনখন দেশত অলিম্পিক গেম দুবাৰ অনুষ্ঠিত হোৱা নাই? উত্তৰটো হৈছে আটলাণ্টা ইউনাইটেড ষ্টেট। কুৱেশ্যন নম্বৰ 20, ইন হুইচ ইয়েৰ ৱেৰ দ্য ফাৰ্ষ্ট মডাৰ্ণ অলিম্পিক গেমছ হেল্ড? মানে কোন চনত প্ৰথমে মডাৰ্ণ অলিম্পিক গেমছ অনুষ্ঠিত হৈছিল? শুদ্ধ উত্তৰটো হৈছে 1896। কুৱেশ্যন নম্বৰ 21, হু ইজ দ্য লন উইনাৰ অফ গ'ল্ড মেডেল ফ্ৰম ইণ্ডিয়া ইন অলিম্পিকছ? তলৰ কোনজন ভাৰতীয় খেলুৱৈয়ে অলিম্পিকছত গ'ল্ড মেডেল পাইছিল? শুদ্ধ উত্তৰটো হৈছে অভিনৱ বৃন্দা। কুৱেশ্যন নম্বৰ 22, হুইচ অৰ্গেনাইজেশ্যন ইজ দ্য গভাৰ্ণিং বডি অফ দ্য অলিম্পিক গেমছ? কোনটো সংস্থাই অলিম্পিক গেমছ অনুষ্ঠিত কৰে? শুদ্ধ উত্তৰটো হৈছে ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি। কুৱেশ্যন নম্বৰ 23, আণ্ডাৰ হুইচ কেটেগৰী ডাজ লাভলীনা বৰগোহাঁই ৰিপ্ৰেজেণ্টিং ইণ্ডিয়া এট টকিঅ' অলিম্পিকছ? লাভলীনা বৰগোহাঁয়ে কিমান কেজিৰ শাখাত ভাৰতক প্ৰতিনিধিত্ব কৰিছে? শুদ্ধ উত্তৰটো হৈছে 69 কেজি, আৰু তেওঁ বক্সিং খেলৰ লগত জড়িত। কুৱেশ্যন নম্বৰ 24, হুইচ এডিশ্যন ইজ টকিঅ' অলিম্পিকছ? টকিঅ' অলিম্পিকছ অলিম্পিকৰ কিমানতম সংস্কৰণ? শুদ্ধ উত্তৰটো হৈছে 32। অপশ্যন নম্বৰ 2 শুদ্ধ। কুৱেশ্যন নম্বৰ 25,
ইন 2016 অলিম্পিকছ হেল ইন হুইচ কাউণ্ট্ৰি 2016 চনত অলিম্পিক খেল ক'ত অনুষ্ঠিত হৈছিল অপশ্যনত দিয়া আছে ব্ৰাজিল পেৰিছ আৰু বেইজিং শুদ্ধ উত্তৰটো হৈছে 2016 চনত অলিম্পিক খেল ব্ৰাজিলত অনুষ্ঠিত হৈছিল কুৱেশ্যন নম্বৰ 26 ইন 2024 ছামাৰ অলিম্পিকছ উইল বি হেল্ড ইন হুইচ কাউণ্ট্ৰি 2024 চনৰ ছামাৰ অলিম্পিকছ ক'ত অনুষ্ঠিত হ'ব অপশ্যনত আছে পেৰিছ আৰু টকিঅ' এই প্ৰশ্নটো মই আপোনালোকলৈ এৰিছোঁ আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি উত্তৰটো জনাব আৰু যদি নোৱাৰে মই কৈ দিবলৈ চেষ্টা কৰিম বন্ধু বান্ধৱীসকল আজি ইমানখিনিয়ে আছিল কিছুমান গুৰুত্বপূৰ্ণ অলিম্পিকছৰ কুৱেশ্যন যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ত লগ পাম ধন্যবাদ